নমস্কাৰ মই আপিল ৰহমান আৰু স্বাগতম জনাইছো ইউটিউব চেনেললৈ সো আজি আমি পঢ়িম ক্লাস 9 ৰ ইংলিছৰ জি ইউনিট 2 আছে লেসন 2 দা সাউন্ড অফ মিউজিক এইটো এটা খুব ইম্পৰ্টেন্ট অধ্যায় হয় চেপ্টাৰ হয় লেসন হয় এইটো চেপ্টাৰৰ পৰা বহুত প্ৰশ্ন আহে তোমালোকৰ এমসিকিউ আহে আৰু 2-3 নম্বৰ প্ৰশ্ন আহে সো মই আজি যিমানখিনি প্ৰশ্ন দি আছে সম্পূৰ্ণখিনি সমাধান কৰি দিম লগতে এমসিকিউ দিম আৰু এক্সট্ৰা প্ৰশ্ন দিম যাতে তোমালোকে পৰীক্ষাত ফুল নম্বৰ পোৱা সো তোমালোকে ভিডিওটো লাইক কৰি দিবা সো প্ৰথমত আমাক দিছে যে থিংকিং এবাউট দা টেক্সট এক নম্বৰ প্ৰশ্ন দিছে যে এনসাৰ দিস কোশ্চেনস ইন এ ফিউ ওয়ার্ডস অর এ কাপল অফ সেন্টেন্সেস ইচ ইয়াৰ পৰা কিন্তু বহুত এমসিকিউ আহিব এই বিলাকৰ কোশ্চেনৰ পৰা যেনেকৈ ফাৰ্স্ট কোশ্চেন দিছে যে হাউ ওল্ড ওয়াজ এভলিন when she went to the Royal Academy of Music important প্রশ্ন এমসিকিউৰ কাৰণে সো ইয়াত এক নম্বৰী হৈ আছে গতিকে এক নম্বৰীৰ কাৰণে ইম্পৰ্টেন্ট এমসিকিউৰ কাৰণে ইম্পৰ্টেন্ট গতিকে মুখস্থ কৰি লবা যে এলভিন was 16 অৰ্থাৎ 16 বছৰ বয়স আছিল আৰু 16 years old when she went to the Royal Academy of Music তেওঁ যেতিয়া ৰয়েল একাডেমি অফ মিউজিকত গৈছিল তেতিয়া 16 বছৰ বয়স আছিল ঠিক আছে গতিকে কত গৈছিল মিউজিক শিকিবলৈ ৰয়েল একাডেমি অফ মিউজিক Question number 2 যেটো দিছে যে when was her deafness first noticed when was it confirmed কেতিয়া তেওঁ গম পাইছিল তেওঁ যে শুনা নাপায় হেতু গতিকে তেতিয়া কোন আৰু কৈছে যে when was it confirmed মানে কেতিয়া কনফার্ম হৈছিল এনসারটো মই ধুনিয়া ভাবে দিছো যে her deafness was first noticed when she was just 8 years old 8 বছৰ বয়সত ইম্পৰ্টেন্ট প্ৰশ্ন এমসিকিউৰ কাৰণে it was confirmed by the time she was 11 যেতিয়া 11 বছৰ আছিল তেতিয়াহে কনফার্ম হৈছিল যে তেওঁ ডিপ বুলি শুনা নাপায় ভালকে তাৰ পিছত দুই নম্বৰ প্ৰশ্নবিলাক দিছে যে answer is of this questions in a short paragraph 30 to 40 words 2-3 নম্বৰৰ কাৰণে এইবিলাক ইম্পৰ্টেন্ট যে who helped her to continue with music what did he do and say answer to another লিখিবা যে Ron Forbes who was a percussionist helped her to continue with music. He asked Evelyn not to listen through ears but to try sense it some other way. তার পিছত দুই নম্বৰ প্ৰশ্ন দিছে যে name the various places and causes for which Evelyn performs. Answer কৰিম যে apart from the regular concerts Evelyn performs in prison and hospitals she also takes classes for young musicians এতিয়া 3 নম্বৰ প্ৰশ্নবিলাক দিছে যে answer the question in 2 or 3 paragraph 100 to 150 words ত লিখিব কৈছে 4 নম্বৰৰ কাৰণে তাৰ মানে 3-4 নম্বৰ কোশ্চেনটো দিছে যে how does Evelyn hear music গতিকে 3 নম্বৰ 4 নম্বৰ কেতিয়া 5 নম্বৰ আহিব পাৰে ইম্পৰ্টেন্ট গতিকে আনসারটো এনেদৰে লিখিবা যে Evelyn hears music through different part of her body Ron Forbes asked her to try to sense the music some other way instead of ears he started by turning to big drums to varied notes তাৰপিছত লিখিম Evelyn realized that she could feel the higher drums from her waist up and the lower drums from her waist down. Forbes kept repeating the same exercise and then Evelyn realized that she could sense certain notes in different parts of her body. তাৰপিছত লিখিবা she মানে Evelyn বুজাইছে যে she says that when she plays the xylophone she can feel the music passing up the stick into her fingers when she leaned against the drum she could sense the resonance following into her body when she performs on a wooden platform she removes her footwear and so that the vibration pass through her bare feet and up her legs তাৰপিছত আহে পাৰ্ট 2 the Sehnai of Bismillah Khan so ইয়াৰ আগত
যি আমি ইভলিনৰ কথা ডিসকাস কৰিলে ই শুনা পোৱা নাছিলে হিয়াৰিং এইড ব্যৱহাৰ কৰি স্কুললৈ মিউজিক শিকিবলৈ গৈছিল এইটো কিন্তু এমসিকিউ আহে যে কি ব্যৱহাৰ কৰি তাও স্কুললৈ মিউজিক শিকিবলৈ গৈছিল গতিকে হিয়াৰিং এইড মানে শুনাৰ কাৰণে যেটো বস্তু ইউজ হয় হেতু হিয়াৰিং এইড ঠিক আছে এটা পাৰ্ট 2 টো দিছে আমাক যে সেহনাই অফ বিসমিল্লাহ খান সো তাৰ পিছত আমাক তলত কেইটামান ফটো দিছে যে বিফোৰ ইউ ৰিড ডু ইউ নো দিস পিপল হোৱাট ইনস্ট্ৰুমেন্টস ডু দে প্লে গতিকে মই একেৰাহে দিছো প্ৰথমত দিছো যেটো প্ৰথমত পিকচাৰ দি আছে এটো হৈছে হৰিপ্ৰসাদ চাউৰাছিয়া যেটো ইনস্ট্ৰুমেন্ট ব্যৱহাৰ কৰি আছে এটো ফ্লুট অৰ্থাৎ বাঁহী ব্যৱহাৰ কৰি আছে তাৰ পিছৰ ফটো যেটো দিছে আমজাদ আলী খানৰ দিছে ইনস্ট্ৰুমেন্টটো ব্যৱহাৰ কৰিছে ভিনা বজাই আছে তাৰ পিছত যেটো দুটা মহিলাৰ ফটো দিছে এটো হৈছে ৰঞ্জনী আৰু গায়ত্ৰী ডাঙৰজনীৰ নাম হৈছে ৰঞ্জনী আৰু সৰুজনীৰ নাম হৈছে গায়ত্ৰী এইজন হৈছে সৰু ঠিক আছে ইহতে ইনস্ট্ৰুমেন্ট যেটো বজাইছে ভায়োলিন বজাইছে ইহতক ভায়োলিন সিস্টাৰ বুলিও মতা হয় ঠিক আছে তাৰ পিছত যেটো ফটো দিছে এটো বহুতে কয় পাপন নহয় জাকিৰ হোসেন ইনস্ট্ৰুমেন্ট তবলা ইহতে সববিলাকে পাৰগত যি সকলে দিয়া আছে এইবিলাকৰ ফিল্ডত পাৰগত ঠিক আছে ই তবলা বজাত পাৰগত জাকিৰ হোসেন তাৰ পিছত যি নেক্সট দিছে এটো দিছে ইফালে যে এটো যেটো দেখা পাইছা ইয়াৰ নাম হৈছে আমজাদ আলী খান খুব ভাল সাৰত বজায় গতিকে ইনস্ট্ৰুমেন্ট লিখিবা সাৰত আৰু যে ইফালে দিছে পণ্ডিত ৰাম নাৰায়ণ ই খুব ভাল সাৰঙ্গী বজায় ঠিক আছে গতিকে পণ্ডিত নামনাৰায়ণ সাৰঙ্গী বজায় তাৰ পিছত যেটো দিছে আমাক যে এইফালে যেটো দিছে যে পণ্ডিত ৰবি শংকৰ ইনস্ট্ৰুমেন্ট বজায় সিতাৰ আৰু ফাইনালি আমাৰ যেটো পাঠৰ নাম বিসমিল্লাহ খান তেওঁ ভাল ইনস্ট্ৰুমেন্ট বজায় সেহনাই বজায় সেহনাই যেটো ওয়ার্ড আছে একচুয়ালি সেহনাই প্ৰথমত এজন নাই অৰ্থাৎ এজন বাৰ যি নাপিত আছিল নাপিতে সেহনসাৰ ওচৰত গৈ এই সেহনাইটো বজাইছিল সেই কাৰণে তাৰ নাম দিছিল সেহনাই বুজি পাইছা আৰু বিসমিল্লাহ খানক কি দিছিল এৱাৰ্ড দিয়া হৈছিল ভাৰত ৰত্ন এৱাৰ্ড এইটো এমসিকিউৰ কাৰণে ইম্পৰ্টেন্ট 2001 চনত ভাৰত ৰত্ন এৱাৰ্ড দিয়া হৈছিল বিসমিল্লাহ খানক এইটো ইম্পৰ্টেন্ট মনত ৰাখিবা ঠিক আছে আৰু তোমালোকৰ কিতাপৰ লাষ্টত কেইটামান উৰ্ধকমাৰ ভিতৰত কেইটামান লাইন দিয়া আছে যেনেকুৱা Indians will build their own India who said this এনেকুৱা ধৰণৰ এমসিকিউ আহে গতিকে মহাত্মা গান্ধীয়ে কৈছিল কথাষাৰ যে ইন্ডিয়া উইল বিল্ড their own India তেনেকুৱা ধৰণৰ কিন্তু এমসিকিউ বিলাক আহে যে কোনে কৈছিল কথাষাৰ গতিকে এইটো কিন্তু খুবেই ৰিপিট কৰে তোমালোকৰ পৰীক্ষাত মই স্ক্ৰিনত দি দিছো যে Indians will build their own India who said this এনেকৈ আহে গতিকে মহাত্মা গান্ধী হ'ব উত্তৰটো এতিয়া আমাক থিংকিং about the text দিছে যে টিক দা ৰাইট আনসাৰ টিক কৰিব গৈছে এক নম্বৰ দিছে যে দা সেহনাই কমা পুঞ্জি মানে বাঁহীটো নহয় সাপৰ বাঁহী যেটো সাপক যেটো আমি যে কওঁ যে সাপৰ বাঁহী হেতু পুঞ্জি ওয়াজ এ রিডেন্ট নয়েজ মেকাৰ গতিকে কোনটো নয়েজ মেকাৰ আছিলে ঔৰংজেবে কৈছিল পুঞ্জিটো নয়েজ মেকাৰ গতিকে পুঞ্জি ঠিক আছে থ্ৰিলিং বেয়া শব্দ শুনা যায় কাৰণে পুঞ্জিটো হৈ যাব এইটোৰ আনসাৰ টিক চিন দিবা পুঞ্জিত আনসাৰ হ'ব দা পুঞ্জি ওয়াজ এ রিডেন্ট নয়েজ মেকাৰ দুই নম্বৰ যেটো দিছে যে বিসমিল্লাহ খান এ বাৰবাৰ আলিবাগস ট্রান্সফর্ম দা পুঞ্জি ইনটু এ সেহনাই গতি সেহনাইটো প্ৰথমত পুঞ্জি আছিলে বাহি কি আছিল সাপৰ বাহি আছিল তাৰ হেতু ট্রান্সফার কৰি বহুত কেটা হোল বনাই তা হেতুক সেহনাই বনাইছে গতি কোনে বনাইছে নাই সেহনাই নাই মানে কি নাপিত গতিকে ইংৰাজীত বাৰবাৰ গতিকে এ বাৰবাৰ গতিকে এ বাৰবাৰৰ ওপৰত আহিব টিক ঠিক আছে মই আশা কৰিছো তোমালোকে কোশ্চেন বিলাক বুজি পাই আছা বুজি পোৱা নাই যদি কমেন্ট কৰিবাচোন 3 নম্বৰ যে বিসমিল্লাহ খানস প্যাটার্নাল ancestor were barbers professional musician গতিকে professional musicianত ৰাইট চিন হ'ব আনসারটো হ'ব বিসমিল্লাহ খানস paternal ancestors were professional musician তাৰ পিছত 4 নম্বৰ দিছে বিসমিল্লাহ খান learn to play the sehnai from কৰপৰা আলিবক্স নে পাইগাম্বাৰ বক্স নে উস্তাদ ফিয়াজ খান গতিকে আলিবক্স হৈ যাব উত্তৰটো আনসার লিখিবা বিসমিল্লাহ খান learn to play the sehnai from আলিবক্স তাৰ পিছত 5 নম্বৰ যে বিসমিল্লাহ খানস আলিবাগস কোন আছিল যেতিয়া তেওঁৰ মামা ঘৰত গৈছিল তেতিয়া শিকিছিল গংগা নদীৰ পাৰত 5 নম্বৰ যে বিসমিল্লাহ খানস ফার্স্ট ট্রিপ অ্যাবৰ্ড ওয়াজ আফগানিস্তান ইউএসএ কানাডা গতি কত আছিল আফগানিস্তান লিখিম আনসার লিখিম যে আফগানিস্তান বিসমিল্লাহ খানস ফার্স্ট ট্রিপ অ্যাবৰ্ড ওয়াজ সেন্ট টু আফগানিস্তান 2 নম্বৰ বিলাক দিছে যে ফাইন্ড দা ওয়ার্ডস ইন দা টেক্সট হুইচ শো উস্তাদ বিসমিল্লাহ খানস ফিলিং অ্যাবাউট দা আইটেম লিস্টেড বিলো then mark a tick in the correct column discuss with your answer in your classmate গতিকে আমাক প্ৰথমতে বিসমিল্লাহ খানৰ ফিলিংস আৰু পজিটিভ নেগেটিভ আৰু নিউট্রাল কমেন্ট আমাক দিব গৈছে কোনটোৰ ক্ষেত্ৰত যে টিচিং অফ চিলড্ৰেন অফ মিউজিক গতিকে
পজিটিভ আছিল নে নেগেটিভ আছিল নিউট্ৰেল আছিল গতি আমাক ৰাইট চিন দিব লাগে টিক চিন দিব লাগে গতি মই এনসাৰটো তোমালোকৰ কাৰণে এনেদৰে আনিছো যে বিসমিল্লাহ খানৰ ফিলিংস প্ৰথমতে দিছে যে টিচিং অফ চিলড্ৰেন মিউজিক এটো হ'ব পজিটিভত ৰাইট চিন হ'ব তাৰ পিছত যে দুই নম্বৰ দিছে যে দা ফিল্ম ওয়াৰ্ল্ডত নেগেটিভ আছিল ফিল্ম ওয়াৰ্ল্ডত যোৱা নাছিল তাৰপিছত যে মাইগ্ৰেট টু ইউএসএ গতিকে মাইগ্ৰেট টু ইউএসএত নেগেটিভ আছিল কাৰণ কি হয় ইউএসএত অফাৰ পাইও যোৱা নাই আকৌ প্লেইং এট টেম্পলছ গতিকে নিউট্ৰেল আছিল ধৰ্মীয় অনুষ্ঠানত গৈছিল মুসলিম হৈও তাৰপিছত গেটিং দা ভাৰত ৰত্ন গতিকে এটো কি হ'ব পজিটিভ আছিল ভাৰত ৰত্ন এৱাৰ্ড পাইছিল তাৰপিছত দা বেংক অফ দা গংগা গতিকে পজিটিভ আছিল হেতু লৈ বহুত ভাল পাইছিল গংগাক লিভিং বেনাৰস এণ্ড ডুমৰনছ গতিকে এটো কি আছিল নেগেটিভ আছিল লিভিং বেনাৰস কাৰণে বাহিৰত যাব ইচ্ছা কৰা নাছিল 3 নম্বৰ প্ৰশ্ন বিলাক দিছে যে এনসাৰ দিস কোশ্চেনছ ইন 30 to 40 ওয়ার্ডস মানে 3-4 নম্বৰ কোশ্চেন এইবিলাক 3-4 নম্বৰ আহিব এইবিলাক যদি কোশ্চেন আহে সো এইটো মনত ৰাখিবা যেতিয়া 3-4 নম্বৰ কোশ্চেন আহিব তোমালোকে 30 ৰ পৰা 40 টা ওয়াৰ্ডৰ ভিতৰত এনসাৰখিনি শেষ কৰি দিবা ঠিক আছে বেছি নিলিখিবা অযথা লিখি লাভ নাই আৰু কম লিখি লাভ নাই চেষ্টা কৰিবা 30 টাৰ পৰা 40 টাৰ ভিতৰত এনসাৰ বিলাক আহে 2-3 নম্বৰী কোশ্চেনৰ কাৰণে সো ফাৰ্স্ট কোশ্চেন দিছে যে হোৱাই ডিড ঔৰংজেব বেন দা প্লেইং অফ দা পুঞ্জি মানে এই খাপৰ যেটো বাহি আছে এটো কি বেন কৰিছিল বেয়া খুৰ কাৰণে বেন কৰিছিল গতিকে এনসাৰটো ধুনিয়াভাৱে দিছে তোমালোকে চোৱা যে ঔৰংজেব বেন দা প্লেইং অফ দা পুঞ্জি বিকজ অফ দা শ্রিল আনপ্লেজেন্ট সাউন্ড অফ দা ইনস্ট্ৰুমেন্ট এনেকুৱা ধৰণৰ হুবহু এমসিকিউ আহে যে হোৱাই ঔৰংজেব বেন দা প্লেইং অফ দা পুঞ্জি সো গতিকে অপচনত থাকে এনেকুৱা যে শ্রিলড আনপ্লেজেন্ট সাউন্ড অফ দা ইনস্ট্ৰুমেন্ট এইটো থাকে অপচনত গতিকে যত দেখা পাবা এইটো অপচন হেতু আনসাৰ হৈ যাব ঠিক আছে দেখি যা কিমান ধুনিয়াকৈ মই এমসিকিউ কৈ দি আছো কোলো নহয় তোমালোকে ভালকে চাই থাকিবা মোৰ লগত থাকিবা তোমালোকক মই ভাল নম্বৰ কেৰি কৰাত সহায় কৰিম 2 নম্বৰ যেটো কৈছে যে হাউ ইজ এ সেহনাই ডিফারেন্ট ফ্রম এ পুঞ্জি সেহনাই পুঞ্জিতকৈ কি ডিফারেন্স আনসার কৰিম এ সেহনাই's stem is hollow longer and broader than that of a punji sehnai has holes in its body তাৰ পিছত যি আছে আমাক যে where was the sehnai played traditionally how did bismillah khan change this আগত কত সেহনাই ব্যৱহাৰ কৰিছিল আৰু বিসমিল্লাহ খানে কি চেঞ্জ কৰিছিল আমি উত্তৰ কৰিম যে traditionally sehnai was a part of the naubat or traditional ensemble of 9 instruments found at royal courts it was played in the temple and at the marriages বিয়া আৰু মঠ মন্দিৰত হেবিলাক সেহনাইটো বজোৱা হৈছিল আৰু যি রয়্যাল কোর্ট আছিল তাতে 9টা ইনস্ট্ৰুমেন্টৰ ভিতৰত এটা আছিল আৰু যি সেকেন্ড কোশ্চেনটো কৈছে যে হাউ ডিড বিসমিল্লাহ খান চেঞ্জ দিস কেনেকৈ চেঞ্জ কৰিছিল সো লিখিম যে বিসমিল্লাহ খান টুক it in onto the classic stage the classic music লৈ গৈছিল মানে ইন্টাৰনেশনালি লৈ গৈছিল মানে বিশ্বত এইটো দেখুৱাইছিল সো গতিকে এইটো ইম্পৰ্টেন্ট যে হু টুক সেহনাই টু ইন্টাৰনেশনাল স্টেজ অর ক্লাসিক্যাল স্টেজ গতিকে বিসমিল্লাহ খান হৈ যাব আনসার এমসিকিউ টাইপৰ তোমালোকে মোক কমেন্ট কৰি জনাবাচোন যে মই এক্সট্ৰাকে তোমালোকক এমসিকিউ বনাই দিম নে মই যে কোশ্চেন বৰ আনসাৰ দি থাকোতে মাজে মাজে মই এমসিকিউ বৰ কৈ যাওঁ হেইটো তোমালোকৰ কাৰণে সুবিধাজনক কোনটো সুবিধাজনক মোক কবা মই যে ইয়াৰ কোশ্চেনৰ লগে লগে যে এমসিকিউ বৰ কৈ যায় এইটো কিন্তু বেছি সুবিধাজনক কিয়নো এইটো ক'লে তোমালোকৰ মনত বেছি থাকিব আৰু কোশ্চেনটো বুজাত সহায় হ'ব হয় নহয় তোমালোকে মোক কমেন্ট বক্সত জনাবা 4 নম্বৰ যে when and how did bismillah khan get his big break answer কৰিম bismillah khan got his big break with the opening of all india radio in lucknow 1938 আগত যে all india radio আছিল লক্ষ্ণৌত প্ৰতিদিনে ৰাতিপুৱা বা যেতিয়া ৰেডিও চলিছিল বিসমিল্লাহ খানে তাতে কি বজাইছিল সেহনাই বজাইছিল বুজি পাইছা তাৰপিছত লিখিবা হি বিকাম এন অফটেন হেয়াৰ্ড সেহনাই প্লেয়াৰ অন ৰেডিও অফটেন মানে যেতিয়া সময় পালে তাতে বজাইছিল তাৰপিছত 5 নম্বৰ প্ৰশ্ন যে where did bismillah khan play the sehnai on 15 August 1947 why was the event historic বিসমিল্লাহ খানে যেতিয়া আমাৰ দেশ স্বাধীন হৈছিল 15 আগষ্টৰ দিনা স্বাধীনতা দিৱসত সেহনাই প্লে কৰিছিল বহুত ধুনিয়া হবে তাতে জৱাহৰলাল নেহৰু আছিল মহাত্মা গান্ধীও আছিল ঠিক আছে গতিকে এইটো কি হিষ্টৰিক আমাক ক'ব গৈছে গতিকে আনসাৰ প্ৰথমত কৰিম যে বিসমিল্লাহ খান প্লেড দা সেহনাই ফ্ৰম দা ৰেড ফৰ্ট অন 15 আগষ্ট 1947 গতিকে ৰেড ফৰ্টত আছিল এমসিকিউ টাইপৰ আহিলে ৰেড ফৰ্টত তা 15 আগষ্টৰ দিনা সেহনাই প্লে কৰিছিল আৰু কি হিষ্টৰিক আমি লিখিম যে হি ওয়াজ দা ফাৰ্স্ট ইণ্ডিয়ান টু গ্ৰেট দা নেশন উইথ হিজ সেহনাই গতিকে যেহেতু বিসমিল্লাহ খানক কি দিয়া আছিল ভাৰত ৰত্ন এৱাৰ্ড দিয়া আছিল 2001 চনত এইটো এমসিকিউ আহে যে কিমান চনত ভাৰত ৰত্ন এৱাৰ্ড দিয়া আছিল বিসমিল্লাহ খানক গতিকে 2001 চনত মনত থাকিব হা সৰি মনত ৰাখিবা গতিকে হি ওয়াজ দা ফাৰ্স্ট ইণ্ডিয়ান টু গ্ৰীট দা নেশন উইথ হিজ সেহনাই
The event was historic because that is the day when India got independence. Bismillah Khan played Rag Kafi to an audience that include Pandit Jawaharlal Nehru. ঠিক আছে 6 নম্বৰ প্ৰশ্ন যে why did Bismillah Khan refuse to start a Sehna school in the USA? USA কিয় Sehna school খোলা না আছিল যেতিয়া তেওঁক অফাৰ কৰিছিল স্কুলত যে মই তোমাক আপোনাক বেনাৰসৰ নিচিনা ধুনিয়া এনভায়ৰনমেন্ট দি দিম সকলো ঘৰ বাৰী মঠ মন্দিৰ সববিলাক তৈয়াৰ কৰি দিম তেতিয়া বিসমিল্লাহ খান কি কৈছিল যে আপুনি গংগাটো দিব পাৰিব নেকি যে আমাৰ বানাৰসৰ যেটো ৰিভাৰ গংগা আছে এটো লৈ যাব পাৰিব নেকি তেতিয়া তো কৈছে কোনেও নদীটো লৈ যাব নোৱাৰে গতিকে হেতু কৈছে মানে বিসমিল্লাহ খান ভাৰতবৰ্ষক ইমানে ভাল পাইছিল যে বাহিৰত যাব ইচ্ছা কৰা নাছিল সো গতিকে আনসাৰটো কৰো আৰু ভালকে বুজি পাবা আনসাৰটো লিখিবা যে বিসমিল্লাহ খান refused to start a Sehna school in the USA because he did not want to leave his country. He felt an unbreakable bond with his towns Dumraon and Banaras and with river Ganga. Question number 7 যেটো দিছে তোমাক ছোৱা 7 number question. The find at least 2 instances in the text which tell you that Bismillah Khan loves India and Banaras. আগৰটো দৰে অকমান সেমে হ'ব আনসাৰটো এনেদৰে লিখিবা যে 2 instances in the text which tell us that Bismillah Khan loves India and Banaras are given below. প্রথমত দেখিবা যে he says that whenever he is in a foreign country he keeps earning to see Hindustan. He also say that when he is in Mumbai he thinks of only Banaras and the holy Ganga. তার পিছত আমাক যেটো দিছে যে থিংকিং অ্যাবাউট দা ল্যাঙ্গুয়েজ তোমালোকে সোয়া আমাক দিছে লুক এট দিস সেন্টেন্সেস গতিকে এইবিলাক তোমালোকে পঢ়িবা লাস্ট আমাক কোশ্চেন বিলাক দিয়া আছে খালি ঠাই দিছে নহয় খালি ঠাই বিলাক আমাক ফুল কৰিব লাগিব ঠিক আছে দিছে তোমালোকে সোয়া যে কমপ্লিট দা ফলোইং সেন্টেন্সেস বিগিনিং উইথ এ টু ভার্ব ট্রাই টু অ্যানসার দা কোশ্চেনস ইন ব্র্যাকেটস ব্র্যাকেটত থকা বিলাক এইবিলাক আমাক অ্যানসার বিলাক লিখিব কৈছে ঠিক আছে গতিকে আমি লিখিম যে দা স্কুল স্পোর্ট টিম হোপস what does it hope কোতে কি হোপ করেছিল আমি आंसर করব দা স্কুল স্পোর্ট টিম হোপ টু উইন দা কম্পিটিশন কি আশা করেছিল তার মানে 2 নম্বর যে উই অল ওয়ান্ট what do we all want to গতিকে আমি লিখিম যে উই অল ওয়ান্ট টু succeed in our life আমি আমার লাইফত সাকসেস হ'ব বিচাৰো 3 নম্বৰ যেটি দিছে যে they advise the hearing impaired child mother what did they advise to do গতিকে आंसर কৰিম যে they advised the hearing impaired child mother to take care of the child গতিকে to take care of the child হৈ যাব খালি ঠেঙত আনসারটো বুজি পাইছা মাদার অফিসে to take care of the child তাৰপিছত 4 নম্বৰ যেটি দিছে মই ডাইৰেক্ট আনসারটো দি দিও যাতে তোমালোকৰ সুবিধা হয় ডাইৰেক্ট আনসারটো লিখিবা যেহেতু ভিডিওটো ডাঙৰ হৈ আছে আনসারটো দি দিও যে বহুত কোশ্চেন আছে এতিয়া তোমালোকৰ ওয়েলকাম স্পিচ আছে যে দা মানে সব বিলাকে আনসার কৰি দিছো যাতে ঠিক আছে যাতে তোমালোকে ফুল নম্বৰ পাও যে আনসার হ'ব 4 নম্বৰটো যে দা নহয় কোশ্চেনটো পঢ়িব লাগিব নহলে বুজি নাপাবা 4 নম্বৰ যে অথৰিটিজ পারমিটেড টু আস টু হোৱাট ডিড দা অথৰিটিজ পারমিটেড আস টু ডু আনসার কৰিম দা অথৰিটিজ পারমিটেড আস টু পারফর্ম দা ড্যান্স ইন দা স্টেডিয়াম 5 নম্বৰ a musician decided to what did the musician decided to do answer কৰিম দা a musician decided to play the music in front of audience তবে আমাক 2 নম্বৰ বিলাক আমাক এনে কথা দিছে গতিকে আমাক মেচ থকা ওয়ার্ড কিন লিখিব কৈছে সো মই পঢ়ি দিম বুজি পাবা ভালকে যে from the text on Bismillah Khan find the word and phrases that match this definition and write them down the number of the paragraph where you will find the word or phrases has been given for you in the bracket গতিকে কিমান পেজত দিয়া আছে হেতু আমাক উল্লেখ কৰিছে ঠিক আছে কিমান প্যারাগ্রাফত গতিকে 1 নম্বৰ আছে দা হোম অফ রয়্যাল পিপল 1 নম্বৰত আছে গতিকে 1 নম্বৰত পঢ়ি চাবা যদি রয়্যাল পিপল টক আমি আৰু কেনে ধৰণে লিখিব পাৰো মেছ ওয়ার্ড লিখিম যে দা হোম অফ রয়্যাল পিপল খালি ঠাইত দিম যে রয়্যাল রেসিডেন্স 2 নম্বৰটো যেটো দিছে এই খালি ঠাইত লিখিবা সলিটিউড 3 নম্বৰ যেটো দিছে তার 3 নম্বৰ খালি ঠাইত লিখিবা যে দিছে যে in part which absolutely necessary গতিকে indispensable যেহেতু সময়ৰ নাটনি বহুত দীঘলে আছে ভিডিওটো সেই কাৰণে মই অকল এনসারটো পঢ়ি গৈ আছো যাতে তোমালোকক বুজাই দিব হয় লাগে এনসারটো তো লৈ লব পাৰিবা কোনো প্ৰবলেম নাই বুজি পালে হৈ যাব মই এইবিলাক কোশ্চেন এনসার দিওতে বুজাই আছো এই কাৰণে যে জি আমাক কৈছে খালি ঠাইত যে টু ডু সামথিং নট
ডান বিফৰ 5 নম্বৰ খালি ঠাইত হ'ব ইনভেন্ট তাৰপিছত 4 নম্বৰ কোশ্চেন গ'লে তে 5 নম্বৰ যে উইথাউট মাছ এফৰ্ট 13 ৰ পিছত কি খালি ঠাই আছে এফৰ্টলেছলি তাৰপিছত 6 নম্বৰ যদি দিছে 6 নম্বৰ দুটা খালি ঠাই দিছে প্ৰথম খালি ঠাই হ'ব নয় যে লাৰ্জ কোৱান্টিটিজ দ্য কুইকলি এণ্ড লাৰ্জ কোৱান্টিটিজ নয়ৰ পিছত হ'ব থিক এণ্ড ফাষ্ট ঠিক আছে এতিয়া আমাক নেক্সট দিছে যে টিক কৰিব কৈছে ঠিক আছে টিক দ্য ৰাইট আনসাৰ এক নম্বৰ দিছে when something is revived it remains dead or lives again গতিকে লিভছত টিক কৰিবা লিভছ যে when something is revived it lives again দুই নম্বৰ যেটো দিছে যে when a government bans something it wants it stopped or started গতিকে stopped ঠিক আছে গতিকে আনসাৰ কৰিবা stopped তিন নম্বৰ যেটো কৈছে যে when something is considered as auspicious গতিকে welcome it or avoid it গতিকে welcome it রাইট চিন দিবা ঠিক আছে welcome it মই ৰঙা চিন দি দিছো ৰঙা ৰঙৰ লিখি দিছো 6 নম্বৰটো হ'ব boring or interesting তাৰপিছত 5 নম্বৰটো হ'ব fit it good and useful and আনটা আছে যে find it of no use গতিকে fit it good and useful to হ'ব the answer to this is when you appreciate something you will find it good and useful ঠিক আছে তাৰপিছত 6 নম্বৰ যদি দিছে 6 নম্বৰটো কাৰণ লিখিব যে when you are replicate something you do it for the second time ঠিক আছে you do it for the second time তাৰপিছত এতিয়া 7 নম্বৰটো দিছে আমাক ধৰে যে when we come to terms with something it is still upsetting no longer upsetting গতিকে no longer upsetting to হৈ যাব আনসারটো ঠিক আছে এতিয়া 4 নম্বৰ ব্লক দিছে ডিকশনাৰি ওয়ার্ক বুলি দিছে ডিকশনাৰি ওয়ার্ক সো তোমালোকে চাবা সো জি দিছে তোমালোকে নেক্সট পেজত চাবা যে টেবিল দি আছে এডজেক্টিভ অনলি বিফোর নাউন টিক চিন দিব কৈছে ঠিক আছে এটা অলৰেডি দি আছে যে both before and after the verb টিক চিন যে প্ৰথম দিছে যে ইনডিসপেন্সিবল এইবিলাক লৈ আকৌ আমাক সেন্টেন্সও বনাব কৈছে গতি সেন্টেন্সও বনাই দিম তোমালোকক আগত টিক চিন কেটা দিলো প্ৰথমত দিবা যেটো প্ৰথমত দিছে যে ইনডিসপেন্সিবল ইয়াত দিবা both before and after the verb এটো দিয়া আছে তাৰ পিছত যদি দিছে আমাক যে impressed to দিবা তোমালোকে not before noun আৰু 3 নম্বৰটো হ'ব তাৰ পিছত afraid to দিবা not before noun আৰু both before and after the verbs তাৰ পিছত outdoor to দিবা অকল কিহত দিবা only before nouns দিবা তাৰ পিছত নেক্সট দিছে যে paternal to এক নম্বৰত আহিব only before noun তাৰ পিছত countless যেটো আছে countless আহিব only before noun তাৰ পিছত যেটো দিছে যে priceless আহিব অকল only before noun আৰু যি আছে both before and after the verb be ইয়াত হ'ব ৰাইট চিন সো তাৰ পিছত আমাক দিছে use this word তোমালোকে কিটা বচ্চা আছে use this word in the paragraphs or sentences of your own তো এইবিলাক আমাক ব্যৱহাৰ কৰি আমাক বাক্য সাজিব লাগে গতিকে ধুনিয়াভাৱে মই তোমালোকক এতিয়া বাক্য কেটা সজাই দিম এতিয়া আমি এডজেক্টিভ বৰ্ডস ইউজ কৰিম সেন্টেন্স হিচাপে সো প্ৰথমত যদি দিছে আমাক যে ইনডিসপেন্সিবল আমি এনেকৈ সেন্টেন্সটো বনাম যে ইলেক্ট্ৰনিক গ্যাজেটস হ্যাভ বিকাম ইনডিসপেন্সিবল টু মডার্ন লাইফ তাৰপিছত যদি দিছে ইমপ্ৰেসড আমি লিখিম যে হি ওয়াজ ইমপ্ৰেসড বাই হিজ ফ্ৰেন্ড স্পিচ afraid লিখিম যে রাঘব is afraid of drug outdoor games are necessary for keeping yourself healthy তাৰপিছত দিছে যে paternal লিখিম যে my paternal uncle lives in Mumbai তাৰপিছত দিছে যে countless লিখিম যে there are countless stars in the sky তাৰপিছত দিছে যে priceless লিখিম যে children's smiles are priceless এতিয়া আমাক স্পিকিংত দিছে স্পিকিংত আমাক দিছে যে imagine the famous singer Kishore Amonkar is going to visit your school you have been asked to introduce her to the audience before her performance how would you introduce her তাৰপিছত আমাক কিছুমান তথ্য দিয়া আছে এইবিলাক তথ্য ব্যৱহাৰ কৰি আমাক ইন্ট্ৰোডিউস কৰিব লাগে যেনেকৈ হার পার্সেন্টেজ বা তেওঁৰ জন্ম কেতিয়া হৈছিল 1931 গতে এইবিলাক দি আমাক ইন্ট্ৰোডিউস স্পিচ লিখিব লাগে ডাইৰেক্ট মই আনসাৰটো দি দিছো তোমালোকে ইয়াৰ আনসাৰটো এনেদৰে লিখিবা আনসাৰটো কৰিবা যে গুড ডে এভৰিৱান টুডে we have a very special guest the legendary Indian classical vocalist Kishore Amonkar she was born in Mumbai India 1931 to a family of musicians her mother Srimati Moghubai Kurdikar was a prominent classical singer and her father
Mahadev Mahab Das এইবিলাক সেইফালৰ মুম্বাইৰ মানুহ না তেনেকুৱা নাম দেখিছে কেনেকুৱা যে Madhav Das Bhatia was a renowned music teacher. Kishori Amonkar belongs to the Jaipur Atrauli Gharana, which is one of the most important school of Hindustan classical music. She began her musical training under the mother at a very young age and later studied under Anjani Bai Malpekar and Gulu Bhai Jasdanwala. Kishori Amonkar has achieved many milestones in her illustration career spanning over 11 decades. She has performed at prestigious music festivals and concerts all over the world and has been honored with numerous awards and accolades. She has received the Padma Vibhushan and the Sangeet Natak Akademi Award, which are some of the highest civilian honors in India. In addition, she has also received the prestigious Sangeet Samrat and the Sangeet Kalanidhi Awards. Kishori Amonkar is known for her unique style of singing, which is characterized by her soul voice, intricate tense, and her ability to convey the emotion of the lyrics through her music. She is an inspiration to many young musicians and has contributed greatly to the field of Hindustani classical music. In conclusion, we are honored to have Kishori Amonkar with us today and we look forward to her performance. Please join me in welcoming her to our school. গতে গান গাবলৈ আহিলে এনেকৈ ওয়েলকাম কৰিবা যিকোনো মানুহৰ জাস্ট নাম বিলাক চেঞ্জ কৰিবা যেটো ব্যাকগ্ৰাউণ্ড আছে সেইটো ব্যাকগ্ৰাউণ্ড উল্লেখ কৰিবা এতিয়া তাৰ পিছত আমাক 2 নম্বৰ প্ৰশ্নটো দিছে যে ইউজ ইওর নোটস অন Kishori Amonkar to introduce her to an imaginary audience. You may use the following paras introduce a guest. গতে মই দিলো অলৰেডি আকৌ দিছে I am honored to introduce, I feeling privileged to introduce, we welcome you. গতিকে এইটো আনসার এন্টার কৰিবা যে I am honored to introduce you to the finest female vocalist of her generation. ঠিক আছে আগৰ generation. Kishori Amonkar, she is a Padma Bhushan awarded who was born in 1931 to another great artist Srimati Maghubai Kurdikar. She is a singer besotted by the mysterious world of the ragas. বুলিও কয়. She dissected them until the most suitable of shaded emerged and re-emerged. She is highly inspired by the teaching of the Vedic sagas. She has been bestowed with several significant awards. Sangeet Natak Academy Award 1985 পাইছিলে MCQ কাৰণে important. Padma Bhushan 1987 and one of the most prestigious award in India classical music Sangeet Samaridhi Award 1997. তাৰপিছত ৰাইটিংত আমাক দিছে কোশ্চেন যে if you work hard and know where you are going, you will get there, say Elvin Glennie. গতিকে তাৰপিছত দিছে you have now read about two musicians Elvin Glennie and Ustad Bismillah Khan. Do you think that they both worked hard? Where did they want to go? Answer this question in 2 paragraphs. One of the is two musicians. দুটা মিউজিশিয়ানৰ ভিতৰত বিষয় আমাক লিখিব কৈছে একচুয়ালি গতি আনসার কৰিম যে yes, they both worked extremely hard. They wanted to pursue music as their career and achieve highest. তাৰপিছত এলভিন গ্লেনৰ বিষয়ে লিখিম যে এভলিন Glennie is an inspiration to everyone. She became profoundly deaf by the time she was 11 years old, but she did not let the disability become a hurdle in pursuing in her career of music. গতিকে তেওঁ শুনি নপোৱা হলেও তেওঁ এইটো কমি বুলি মেছেজ কৰিব দিয়া নাই তেওঁ আগবাঢ়ি গৈছিলে তাৰ মানে ঠিক আছে
She auditioned at the Royal Academy of Music in London when she was not even 17 years old and scored one of the highest marks in the history of academy. In a field like music that's entirely linked to listening, she began to sense through music through different parts of her body. She brought percussion to the front of the orchestra. She was awarded with the Royal Philharmonic Society Socialist of the Year Award in the year 1991. She inspired people with her life and optimism. তাৰপিছত লিখিম এতিয়া উস্তাদ বিসমিল্লাহ খানৰ বিষয় যেহেতু দুটাৰ বিষয় লিখিব কৈছে গতিকে লিখিম উস্তাদ বিসমিল্লাহ খান উস্তাদ বিসমিল্লাহ খান belong to a family of professional musicians. Shehnai was being used in temples and at marriages, but the credit of bringing the Shehnai onto the classical stage goes to Ustad Bismillah Khan. He took to music in the early years of his life. At the age of 3, he was quite fascinated watching his uncles playing the Shehnai. One day of India's independence, he was the first Indian to greet the nation with his Shehnai. He was strongly bonded to Banaras and the Holy Ganga. He was awarded India's highest civilian award, the Bharat Ratna. 2001 চনত ভাৰত ৰত্ন এৱাৰ্ড পাইছিল ইম্পৰ্টেণ্ট প্ৰশ্ন যি কি নহওক তোমালোকে ভিডিঅ'টো লাইক কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰিবা আমি ফাইনালি তোমালোকৰ যি পাৰ্ট আছে লেসন 2 টো শেষ কৰিলো এতিয়া এটা পয়েম আছে উইন্ড বুলি আমি নেক্সট ভিডিঅ'ত তোমালোকে ডেসক্ৰিপচনত পাই যাবা উইন্ড টো আমি নেক্সট ভিডিঅ'ত কৰিম তাৰ পিছত তোমালোকে যিটো লেসন 3 আছে দা লিটল গার্ল তাৰ বিষয়ে আমি নেক্সট ভিডিঅ'ত কৰিম নেক্সট ভিডিঅ'ত আমি উইন্ডৰ বিষয়ে পঢ়িম ঠিক আছে সো এইখিনি বাই বাই টেক কেয়াৰ